মার্ঘেরিটার নামদাঙত আলফা স্বাধীনর এম্বুস আসাম রাইফলসর কনভয়ত ধারাসার গুলি বর্ষণ গ্রেনেড গুলির আক্রমণত আহত সেনা জওয়ান এম্বুসর পাছত হাবিদ আত্মগোপন আক্রমণকারী সাংলাঙৰ পৰা মার্ঘেরিটালৈ অহাৰ বাটত 13 নং অসম রাইফলসর কনভয়ত ভয়ঙ্কর আক্রমণ নামদাং বনাঞ্চলৰ পৰা ওলাই অহা আলফা স্বাধীনৰ সশস্ত্ৰ কেডাৰৰ ধাৰাসাৰ গুলি বৰ্ষণত আহত হোৱাৰ সন্দেহ কেইবাজনো সেনা জোৱানৰ ৰকেট গ্ৰেনেড আৰু গুলীচালনাৰে আক্ৰমণ কৰি আলফা স্বাধীনৰ সদস্য আঁতৰি যোৱাৰ পাছত ঘটনাস্থলীত উপস্থিত হ'ল উদ্ধাৰকাৰী দল স্থলপথৰ লগতে হেলিকপ্টাৰেৰে আহতসকলক উদ্ধাৰ কৰি হাস্পাতালত ভৰ্তি কৰালে অসম ৰাইফলছ মঙ্গলবাৰে পুৱা 7:45 সংঘটিত এম্বুছৰ দায়িত্ব ইতিমধ্যে স্বীকাৰ কৰি সংবাদ মাধ্যমলৈ আলফা স্বাধীনে প্ৰেৰণ কৰিলে বিবৃতি বিপৰীতে সীমান্ততে কিবা কিবি হলেও অসমৰ চাৰিসীমাৰ ভিতৰত একো নহয় বুলি ৰাজ্যবাসীক নিশ্চিতি দিলে মুখ্যমন্ত্ৰীয়ে নিৰ্বাচনী প্ৰচাৰৰ মাজতে শদিয়াৰ পৰা ধুবুৰীলৈ শান্তি অটুট থাকিব বুলিও ঘোষণা কৰিলে মুখ্যমন্ত্ৰীয়ে সীমান্ততে হ'ব অসমৰ ভিতৰত একো নহয় অসমৰ ভিতৰত একো ছিষ্টেম নাই বাহিৰত ক'ত কি কি হৈ থাকে মোৰ কথা নাই শদিয়াৰ পৰা ধুবুৰীলৈ একো নাই মুঠতে লোকসভা নিৰ্বাচনৰ প্ৰাক্ষণত অসম ৰাইফলছৰ কনভয়ত আলফা স্বাধীনৰ আক্ৰমণত ত্ৰাসিত সীমান্ত ৰাইজ কেৱল অসমতে নহয় মণিপুৰত কুকি উগ্ৰপন্থীৰ গুলী বৰ্ষণত আহত হৈছে এজন টেংকাৰ চালক আহত টেংকাৰ চালকৰ নাম হৈছে অৰ্জুন নেৱাৰ অসমৰ গুৰেশ্বৰৰ বঙালীপাৰাত ঘৰ অৰ্জুন নেৱাৰৰ নুনমাটি ৰিফাইনেৰীৰ পৰা ইফললৈ তেল গেছ ভৰ্তি টেংকাৰ নিয়াৰ বাটত সংঘটিত হ'ল এই আক্ৰমণ উগ্ৰপন্থীৰ গুলীয়ে ফুটাই দিয়া গেছ পৰিবাহী টেংকাৰৰ পৰা ওলোৱা গেছে আৱৰি ধৰিলে অঞ্চলটো প্ৰথম পৰ্যায়ৰ নিৰ্বাচনলৈ মাত্ৰ দুদিন থকা অৱস্থাত আলফা স্বাধীনৰ লগতে কুকি উগ্ৰপন্থীৰ আক্ৰমণে চিন্তাত পেলাইছে এতিয়া নিৰাপত্তা বাহিনী ডিগবৈৰ পৰা ৰীণা কাকতি গগৈ ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট মার্ঘেরিটার নামদাঙত আলফা স্বাধীনর এম্বুস আসাম রাইফলসর কনভয়ত ধারাসার গুলি বর্ষণ গ্রেনেড গুলির আক্রমণত আহত সেনা জওয়ান এম্বুসর পাছত হাবিদ আত্মগোপন আক্রমণকারী সাংলাঙর পৰা মার্ঘেরিটালৈ অহার বাটত 13 নং অসম রাইফলসর কনভয়ত ভয়ঙ্কর আক্রমণ নামদাং বনাঞ্চলৰ পৰা ওলাই অহা আলফা স্বাধীনৰ সশস্ত্ৰ কেডাৰৰ ধাৰাসাৰ গুলী বৰ্ষণত আহত হোৱাৰ সন্দেহ কেইবাজনো সেনা জোৱানৰ ৰকেট গ্ৰেনেড আৰু গুলীচালনাৰে আক্ৰমণ কৰি আলফা স্বাধীনৰ সদস্য আঁতৰি যোৱাৰ পাছত ঘটনাস্থলীত উপস্থিত হ'ল উদ্ধাৰকাৰী দল স্থলপথৰ লগতে হেলিকপ্টাৰেৰে আহতসকলক উদ্ধাৰ কৰি হাস্পাতালত ভৰ্তি কৰালে অসম ৰাইফলছ মঙ্গলবাৰে পুৱা 7:45 সংঘটিত এম্বুছৰ দায়িত্ব ইতিমধ্যে স্বীকাৰ কৰি সংবাদ মাধ্যমলৈ আলফা স্বাধীনে প্ৰেৰণ কৰিলে বিবৃতি বিপৰীতে সীমান্ততে কিবা কিবি হলেও অসমৰ চাৰিসীমাৰ ভিতৰত একো নহয় বুলি ৰাজ্যবাসীক নিশ্চিতি দিলে মুখ্যমন্ত্ৰীয়ে নিৰ্বাচনী প্ৰচাৰৰ মাজতে শদিয়াৰ পৰা ধুবুৰীলৈ শান্তি অটুট থাকিব বুলিও ঘোষণা কৰিলে মুখ্যমন্ত্ৰীয়ে সীমান্ততে হ'ব অসমৰ ভিতৰত একো নহয় অসমৰ ভিতৰত একো ছিষ্টেম নাই বাহিৰত ক'ত কি কি হৈ থাকে মোৰ কথা নাই শদিয়াৰ পৰা ধুবুৰীলৈ একো নাই মুঠতে লোকসভা নিৰ্বাচনৰ প্ৰাক্ষণত অসম ৰাইফলছৰ কনভয়ত আলফা স্বাধীনৰ আক্ৰমণত ত্ৰাসিত সীমান্ত ৰাইজ কেৱল অসমতে নহয় মণিপুৰত কুকি উগ্ৰপন্থীৰ গুলী বৰ্ষণত আহত হৈছে এজন টেংকাৰ চালক আহত টেংকাৰ চালকৰ নাম হৈছে অৰ্জুন নেৱাৰ অসমৰ গুৰেশ্বৰৰ বঙালীপাৰাত ঘৰ অৰ্জুন নেৱাৰৰ নুনমাটি ৰিফাইনেৰীৰ পৰা ইফললৈ তেল গেছ ভৰ্তি টেংকাৰ নিয়াৰ বাটত সংঘটিত হ'ল এই আক্ৰমণ
উগ্রপন্থীর গুলিয়ে ফুটাই দিয়া গ্যাছ পরিবাহী ট্যাঙ্কারের উলিয়া গেছে আবরি ধরলে অঞ্চল। প্রথম পর্যায়ের নির্বাচনলে মাত্র দুদিন থাকা অবস্থাত আলফা স্বাধীনের কুকি উগ্রপন্থীর আক্রমণে চিন্তাত পেলাইছে এটা নিরাপত্তা বাহিনী। ডিগবৈর রীনা কাকতি গগৈ, রিপোর্ট নিউজ 18 অসম নর্থ ইস্ট।